হেই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। ভিডিঅ'ৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। তেন্তে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি হ'ল ছানডে, এখন ৰিজৰ্টলৈ ফুৰিবলৈ আহিছোঁ। এইখন আছে চন্দ্ৰপুৰ ৰোড হাজুংবৰীত। মই দাদা, বৌ আৰু মোৰ ভতিজাৰ লগত আমি চাৰিজনে আহিছোঁ। তেন্তে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে স্কিপ নকৰাকৈ চাব, তেতিয়াহে চাই ভাল পাব। এয়া সোমাই যিটো মিউজিক শুনা পালোঁ, ইমান ভাল লাগিছে, মনটোৱে ভাল লাগি গ'ল মিউজিকটো শুনা পায়। আৰু চাওকচোন গোটেই ডেকৰেশ্যন কৰিছে একেবাৰে ফুলেৰে, ইমান ধুনীয়া এটা পৰিৱেশ, চায়ে ভাল লাগি গৈছে। চাওক, মই যিমান পাৰোঁ আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰি যাম, আপোনালোকে সেইটো স্কিপ নকৰাকৈ চাই থাকিব। এইখন হ'ল ৰেষ্টুৰেণ্ট, খোলামেলা ৰেষ্টুৰেণ্ট হয়, বহুত ধুনীয়া ভিতৰখন, মই আপোনালোকক পিছত দেখুৱাই আছোঁ। চাওক ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে গোটেই ফুলেৰে, বহুত ধুনীয়া হয় ৰিজৰ্টখন। আপোনালোকে টাইম পালে নিশ্চয় এটা আহি চাই যাবহি, বহুত ধুনীয়া হয়। আৰু এই চাওক ৰুমো আছে, আপোনালোকে যদি আহি ৰেষ্ট ল'ব বিচাৰে ৰুমো ল'ব পাৰিব। এয়া ৰুম, গোটেইখিনি কাম কমপ্লিট হোৱা নাই, এফালে কমপ্লিট হ'বলৈ বাকী আছে। আৰু এইখন চাওক ধুনীয়াকৈ দলঙৰ দৰে বনাই দিছে ওপৰেদি। ইয়াতেও ৰুম আছে, আপোনালোকে যদি বিচাৰে এনেকুৱাও ৰুম ল'ব পাৰিব। এয়া চাওক এতিয়া মই যাম দলংখনৰ ওপৰলৈ উঠিম। দলং এই চাওক, দলংখন ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে। লাহে লাহে দেখুৱাটো পচিবল নহয়, এটা ভিডিঅ'ত বহুত লং হৈ যায় আৰু লং ভিডিঅ' সকলোৱে চাবলৈ অকণমান বেয়া পায়। সেইকাৰণে মই যিমান পাৰোঁ অকণমান সৰুকৈ বনাবৰ কাৰণে চেষ্টা কৰিছোঁ, অলপ অলপ কাটি পেলাই। বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰিছোঁ, চাওক আপোনালোকে আহি চাবহি, ফুৰি যাব, বহুত ধুনীয়া হয়। আৰু ইয়াৰে খানাবোৰো বহুত টেষ্টি হয়। চাওকচোন ডেকৰেশ্যনখিনি, এয়া চাওক মোৰ ভতিজা, সি পূৰা খেলাত ব্যস্ত, বহুত ভাল পাইছে সি ইয়াতে আহি। সৰু ল'ৰা ছোৱালীকো লৈ আহিব পাৰে, খেলিব পাৰিব ইয়াতে আহি। আৰু ইয়াৰ অকণমান পানীতে ইয়াতে কাছ আছে আৰু মাছো কেইটামান এৰি থৈছে, বহুত ভাল লাগিছে চাই পেলাই। আৰু ইয়াৰ চাওক বিহু নাচনি, এইখন এখন দলং হয় মেইন ৰাস্তাৰ কাষতে। আৰু সেয়া পাৰ্কিং হয়, পাৰ্কিঙৰ কাৰণে জেগা ৰাখি থৈছে ইফালে। আৰু এয়া মোৰ দাদা আৰু বৌ, এয়া চাওকচোন মই আপোনালোকক ওপৰৰ পৰা ভিউখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু এয়া হলখন, মই যে আপোনালোকক কৈছিলোঁ ৰেষ্টুৰেণ্ট এখন খোলা মেলা হয়, এইখন বহুত ডাঙৰ হয় ৰেষ্টুৰেণ্টখন। এতিয়া আমি কিবা অকণমান খাই ল'ম বুলি ভাবিছোঁ, ৰেষ্টুৰেণ্ট কেইবাখনো আছে ভিতৰত, আমি এইখন ছিলেক্ট কৰিছোঁ। আপোনালোকে য'তে খাই ভাল পায়, য'ত খাব বিচাৰে আপোনালোকে ছিলেক্ট কৰি ল'ব পাৰে, কেইবাখনো আছে, সৰু সৰু ঘৰৰ দৰেও আছে এনেকুৱা, আৰু এনেকুৱাও খোলা মেলাও আছে ডাঙৰ, সেইখন এখন ডাঙৰ। আমি খাই লৈ আকৌ এয়া চাওক মোৰ ভতিজাৰ পৰা খেলত ব্যস্ত, চাওকচোন ইমান ধুনীয়াকৈ এটা ডেকৰেশ্যন কৰিছে, পানী পৰি আছে। এয়া এখন গাড়ী, ইয়াতে ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণে এনেকৈ থৈ দিছে, মোৰ ভতিজা উঠিছে, সি খেলিম বুলি ক'লে। গোটেই ভিউখিনি মই আপোনালোকক দেখুৱাইছোঁ, চাওক এয়া এইখন হ'ল মেইন ৰাস্তা, মেইন ৰাস্তাৰ একদম কাষতে হাজুংবুৰী। এয়া আমি অকণমান ফূৰ্তি কৰি ল'লোঁ, মোৰ ভতিজাই জোৰ জবস্তিকে উঠাই ল'লে দুজনীকে।
আজির মোৰ ভিডিওটো চাই আপোনালোকে কেনেকুৱা পাইছে কমেন্ট কৰি জনাব, আৰু যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু আগলৈকে আপোনালোকে এনেকে মোক সাপোর্ট কৰি কৰি থাকিব, আৰু বহুত বহুত ধন্যবাদ আপোনালোকে মোক সাপোর্ট কৰাৰ বাবে। আকৌ লগ পাম নতুন নতুন ভিডিঅ' লৈ আহি। ধন্যবাদ।